নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো মোৰ আন এটা ভিডিঅ'লৈ। বন্ধুসকল, আজি ভিডিঅ'টো হ'ব এখন ঘৰৰ বিষয়ত, মানে এখন ঘৰত ইটা বালি চিমেণ্ট কিমান লাগিছে, লগতে মিস্ত্ৰী খৰচ কিমান হৈছে আৰু টোটেল কষ্ট কিমান হৈছে, সম্পূৰ্ণ ডিটেইলছ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেহলৈকে চাব, তেতিয়াহে আপোনালোকে ভালদৰে বুজি পাব। যদি ভিডিঅ'টো ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মোৰ নাম এম জি, আপোনালোকে চাই আছে মিস্ত্ৰী গুৰুজী। বন্ধুসকল, প্ৰথমে এখন ঘৰৰ ড্ৰয়িংটো চাই লওঁ আহক। বন্ধুসকল, এইটো দীঘল আপোনাৰ 39 ফুট আছে, তাৰপিছত এইটো ছাইডত বহল আপোনাৰ 21 ফুট আছে, তাৰপিছত এইটো ছাইডত আপোনাৰ 26 ফুট, তাৰপিছত এইটো ছাইডত আছে আপোনাৰ 14 ফুট, তাৰপিছত বেৰেণ্ডাই আপোনাৰ এইটো দীঘলটো আপোনাৰ 26 ফুট। তাৰপিছত ৰুমটো আপোনালোকক দেখুৱাই দিছোঁ কিমান ছাইজৰ আছে। এইটো আছে আপোনাৰ 13x13, এইটো আপোনাৰ 13x13, এইটো আছে আপোনাৰ 13x13, এইটো 13x13, তাৰপিছত আপোনাৰ বেৰেণ্ডাটো আছে 26x8 ফুট। টোটেল ঘৰখন আপোনাৰ 889 স্কুৱাৰ ফুট হৈ আছে। পিলাৰ আছে আপোনাৰ 12টা, দৰ্জা আছে আপোনাৰ 5টা, খিৰিকী আছে আপোনাৰ 3 পাল্লা 5টা, ভেণ্টিলেটাৰ আছে 3 পাল্লা 5টা। বন্ধুসকল, ঘৰখনৰ ড্ৰয়িং মই আপোনালোকক ভালদৰে দেখুৱাই দিলোঁ। এতিয়া ঘৰখনত ইটা বালি চিমেণ্ট কিমান লাগিছে, টোটেল কষ্ট কিমান হৈছে সেইটোও চাই লওঁ। ইটা লাগিব 10,000 পিচ, পাৰ পিচ 11 টকা, 110,000 টকা। চিমেণ্ট 200 বেগ, পাৰ বেগ 480 টকা, 96,000 টকা। কইল 100 কেজি, পাৰ কেজি 75 টকা, 7,500 টকা। ৰড 8mm 63 পিচ, 283 কেজি, পাৰ কেজি 75 টকা, 21,225 টকা। বালি 10 ট্ৰেক্টৰ, পাৰ ট্ৰেক্টৰ 1200 টকা, 12,000 টকা। চিপছ 2 ট্ৰেক্টৰ, পাৰ ট্ৰেক্টৰ 3,000 টকা, 6,000 টকা। চেটাৰিঙৰ কাঠ লাগিব 20 কেবি, পাৰ কেবি 500 টকা, 10,000 টকা। কণ্ডিশ্যনৰ কাৰণে মাটি লাগিব 20 ট্ৰেক্টৰ, পাৰ ট্ৰেক্টৰ 400 টকা, 8,000 টকা। দৰ্জা চকটৰ কাৰণে কাঠ লাগিব 6'3" 7'13" 13 পিচ, তাৰপিছত খিৰিকী চকটৰ কাৰণে কাঠ লাগিব 6'3" 5'25" 6'3" 6'5" 10 পিচ। ভেণ্টিলেটাৰ চকটৰ কাৰণে কাঠ লাগিব 6'3" 6'19" 19 পিচ, তাৰপিছত দৰ্জা খিৰিকী আৰু ভেণ্টিলেটাৰ পালা কাৰণে 12.5x18 পিচ, 12.5x20 পিচ, 12.5x7 পিচ। টোটেল 82 কেবি, পাৰ কেবি 900 টকা, 73,800 টকা। গ্লাছ, হেণ্ডেল, চিটকানি আৰু কব্জাৰ কাৰণে 25,000 টকা। টিং লাগিব 9 ফুটি 52 পিচ, 10 ফুটি 12 পিচ, টোটেল আপোনালোকে 40,000 টকা ধৰি থ'ব, লগত ৰিজিং আৰু টিং গজালো আহিব। কেঞ্চি কাৰণে কাঠ লাগিব 3'4" 9 ফুটি 10 পিচ, 3'4" 12 ফুটি 6 পিচ, 3'4" 10 ফুটি 4 পিচ, তাৰপিছত 5'5" 10 ফুটি 10 পিচ। পাৰ্লিঙৰ কাৰণে কাঠ লাগিব 3'3" 12 ফুটি 15 পিচ, 3'3" 10 ফুটি 26 পিচ, 3'3" 8 ফুটি 6 পিচ। টোটেল 51 কেবি, পাৰ কেবি 800 টকা, 40,800 টকা। চিলিঙৰ কাৰণে কাঠ লাগিব 3'3" 12 ফুটি 60 পিচ, 45 কেবি, পাৰ কেবি 800 টকা, 37,000 টকা। এচি বোৰ্ড লাগিব 75 পিচ, পাৰ পিচ 180 টকা, 13,500 টকা। চিলিঙৰ বিট লাগিব 662 ফুট, পাৰ ফুট 7 টকা, 4,634 টকা। বন্ধুসকল, এতিয়া মিস্ত্ৰী খৰচ কিমান হৈছে সেইটোও চাই লওঁ। বন্ধুসকল, ঘৰখন টোটেল 889 স্কুৱাৰ ফুট, পাৰ স্কুৱেৰ 180 টকা, 160,020 টকা। তাৰপিছত কাঠমিস্ত্ৰীক লাগিব 83,000 টকা। বন্ধুসকল, এতিয়া থাকিল টোটেল কষ্ট। টোটেল কষ্ট হ'ব 7,47,479 টকা। বন্ধুসকল, আপোনালোকে 50,000 টকা এক্সট্ৰাকৈ ধৰি থ'ব, কাৰণ চবৰ ঠাইত দাম দৰ একে নহয়, অলপ কম বেছি হ'ব পাৰে, গতিকে আপোনালোকে 50,000 টকা এক্সট্ৰাকৈ ধৰি থ'ব। বন্ধুসকল, ঘৰখনৰ বিষয়ত সম্পূৰ্ণ ডিটেইলছ দিয়া হৈছে, তথাপিও আপোনালোকৰ যদি কিবা প্ৰশ্ন থাকে বা সুধিবলগীয়া কথা থাকে মোক কমেণ্ট ছেকশ্যনত জনাব, মই আপোনালোকৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। বন্ধুসকল, এতিয়ালৈকে যদি মোৰ চেনেলক ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি থওক, লগতে বেল আইকন হিট কৰি অল অপশ্যন ছেলেক্ট কৰি ল'ব, তেতিয়াহে মোৰ নতুন ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকিব। ভিডিঅ'টো শেহলৈকে চোৱাৰ বাবে ধন্যবাদ।